নমস্কাৰ আৰম্ভ কৰিছো দিনটোৰ শিৰোনাম ষ্টুডিঅ'ৰ পৰা অস্মিতা যোৰহাটৰ বিস্ফোৰণৰ তদন্ত আৰম্ভ কৰিছে এনআইএ ঘটনাস্থলীত তদন্তকৈ পৰীক্ষা তদন্তকাৰী দলটোৰ ইফালে ঘটনাস্থলীত গ্ৰেনেড বিস্ফোৰণ হোৱা বুলি প্ৰকাশ কৰিছে এক সূত্ৰই বৃহস্পতিবাৰে সংঘটিত এই বিস্ফোৰণটোত ভাঙি চুৰমাৰ হৈছিল এটা ডাস্টবিন লিচুবাৰী স্থিত সেনা শিবিৰৰ সমীপতে ঘটিছিল এই বিস্ফোৰণ যোৰহাটৰ বিস্ফোৰণ বৃহস্পতিবাৰে সন্ধিয়া 7:20 বিস্ফোৰণে কপাই গৈছিল যোৰহাট আৰু যোৰহাটত সংঘটিত হৈছিল আইডি বিস্ফোৰণ ইতিমধ্যে এই সন্দৰ্ভত তথ্য সংগ্ৰহৰ বাবে জোৰদাৰ তদন্ত আৰম্ভ কৰিছে আৰক্ষী আলফা স্বাধীনে যোৰহাটৰ লিচুবাৰীস্থিত সেনা ছাউনিত সংঘটিত কৰিছিল এই গ্ৰেনেড বিস্ফোৰণ ইতিমধ্যে জোৰদাৰ গতিত তথ্য সংগ্ৰহ কৰিছে আৰক্ষীয়ে লগতে তদন্ত আৰম্ভ কৰিছে এনআইএ আজি দিনৰ ভাগত এনআইএ দল উপস্থিত হয় যোৰহাটত আৰু যোৰহাটৰ যে বিস্ফোৰণস্থলী 41 সাব এৰিয়া হিচাপে পৰিচিত যোৰহাটৰ লিচুবাৰীস্থিত মিলিটাৰী ষ্টেচনত বিস্ফোৰণস্থলী পৰিদৰ্শন কৰিলে এনআইএ দলে ইতিমধ্যে শুকুৰবাৰে নিশাই মিলিটাৰী ষ্টেচনত উপস্থিত হৈছিল বোমা বিশেষজ্ঞৰ দল আৰু এনআইএ দলে তথা যোৰহাট আৰক্ষীয়ে তন্নতন্নকৈ পৰীক্ষা কৰে বিস্ফোৰণস্থলী এক বিশেষ সূত্ৰৰ পৰা জানিব পৰা অনুসৰি এই বিস্ফোৰণ গ্ৰেনেড বিস্ফোৰণ আলফাই গ্ৰেনেড বিস্ফোৰণ সংঘটিত কৰি সমগ্ৰ যোৰহাটত চাঞ্চল্যৰ সৃষ্টি কৰিছিল তিনিচুকীয়াৰ বিস্ফোৰণ শিৱসাগৰৰ বিস্ফোৰণ আৰু তাৰ পিছত যোৰহাটৰ বিস্ফোৰণৰো দায়িত্ব স্বীকাৰ কৰিছিল আলফা স্বাধীনে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে ঘোষণা কৰিছিল এনআইএ তদন্তৰ কথা আৰু সেই মৰ্মে যোৰহাটত এনআইএৰ এটা দল উপস্থিত হয় আৰু দলটোৱে আৰম্ভ কৰিছে যোৰহাট বিস্ফোৰণৰ জোৰদাৰ তদন্ত তাৰ মাজতে আলফা স্বাধীনে পুনৰ সকিয়াই আহিছে অসম আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙক এটাৰ পিছত আনটো চেলেঞ্জ দিছে জি পি সিঙক কিমান দিনলৈ যোৰহাটত এনআইএ দলটোৱে বাহৰ পাতি থাকিব ক'ত কেনেদৰে অভিযান চলাব ক'ত কেনেদৰে তদন্ত চলাব সেই সন্দৰ্ভত এতিয়াও কোনো কথা সদৰি কৰা হোৱা নাই যোৰহাটৰ সেনা ছাউনিৰ সংঘটিত বিস্ফোৰণটো এটা গ্ৰেনেড বিস্ফোৰণ আছিল আৰু সৌভাগ্যক্ৰমেহে কোনোলৈ হতাহত হোৱা নাছিল কিয়নো বৰ্তমান তাৰ স্প্লিণ্টাৰসমূহ বিচাৰি এতিয়াও অভিযান চলি আছে যি বিস্ফোৰণস্থলী আছে এনআইএ এগৰাকী বিষয়াৰ উপস্থিতিত সেনাবাহিনীৰ বম স্কোৱাড তথা অসম আৰক্ষীৰ জ্যেষ্ঠ বিষয়াৰ উপস্থিতিত ইতিমধ্যে অভিযান চলি আছে আৰু এই সন্দৰ্ভত বৰ্তমান এনআইএৰ যিগৰাকী তদন্তকাৰী বিষয়া এগৰাকী অতি অভিজ্ঞ বিষয়া আহি যোৰহাটত উপস্থিত হৈছে আলফা স্বাধীনৰ এই ধাৰাবাহিক বিস্ফোৰণৰ মাজতে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে 2-3টা গ্ৰেনেড নিক্ষেপ কৰিলেই অসম স্বাধীন নহয় আৰু তাৰ মাজতে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেন্সিৰ যোৰহাট বিস্ফোৰণৰ এই তদন্তই বিশেষ তাৎপৰ্য বহন কৰিছে ইটোৰ পিছত সিটোকৈ ৰহস্যজনক বিস্ফোৰণৰ মাজতে আৰক্ষী সঞ্চালক প্ৰধানক চেলেঞ্জ আলফা স্বাধীনৰ দুটা চৰ্ত বান্ধি দি আলফা স্বাধীনে প্ৰত্যাহ্বান জনালে ডিজিপি জিপি সিঙক নিষিদ্ধ বিদ্ৰোহী সংগঠনটোৱে কিয় আৰু কি চেলেঞ্জ দিলে আৰক্ষী সঞ্চালক প্ৰধানক চাওঁ হওক আলফা স্বাধীনৰ ডিজিপি জিপি সিঙক প্ৰত্যাহ্বান গুৱাহাটীত এসপ্তাহ মুকলিকৈ ঘূৰি চাওঁ আলফা স্বাধীনে এটা বিবৃতিযোগে এই প্ৰত্যাহ্বান জনাই ডিজিপি জিপি সিঙক ইয়াৰ বাবে দুটা চৰ্ত বান্ধি দিছে আলফা স্বাধীনে জিপি সিঙে আঁতৰাই দিয়ক থলুৱা গাড়ী চালক আঁতৰাই দিয়ক অসম আৰক্ষীৰ নিৰাপত্তাৰক্ষী তাৰ ঠাইত CRPF অথবা সেনাবাহিনীক ব্যৱহাৰৰ চৰ্ত বান্ধি দিলে আলফা স্বাধীনে কিন্তু ডিজিপি জিপি সিঙে কি প্ৰত্যাহ্বান জনাইছিল আলফা স্বাধীনক শুকুৰবাৰে কাজিৰঙালৈ যোৱাৰ সময়ত ডিজিপি জিপি সিঙে আলফা স্বাধীনক উদ্দেশ্যি কৈছিল কাৰোবাৰ কিবা পাৰ্চনেল কিবা আছে তো সেইটো কৰক তেওঁলোকে প্ৰত্যেকবাৰ মোৰ কথাটো কয় মোৰতো ঘৰ কাহিলিপাৰাত আছে মোৰ অফিচ উলুবাৰীত আছে আহিলে হ'ল মই আৰু ক'ত কোনদিনা কৈছোঁ যে মই মানে ভয় কৰিছোঁ নে চিন্তা কৰিছোঁ যদি তেওঁলোকৰ কষ্ট যিখিনি আছে মোৰ লৈহে আছে তে মোক টাৰ্গেট কৰিলে হ'ল এই প্ৰত্যাহ্বান জনোৱাৰ পিছতে আলফা স্বাধীনে ডিজিপি জিপি সিঙৰ প্ৰত্যাহ্বান গ্ৰহণ কৰি এটা বিবৃতি জাৰি কৰে আলফা স্বাধীনে বিবৃতিটোৰ জৰিয়তে সংগঠনটোৰ একালৰ নেতা স্বাধীনতা সপোনৰ প্ৰসংগ টানি ডিজিপি জিপি সিঙক কয় প্ৰত্যাহ্বান গ্ৰহণ কৰাৰ আপোনাৰ সাহস নাই আছে মাত্ৰ স্বাধীনতা সপোনৰ দৰে নিৰস্ত্ৰ যুৱকক শোৱাপাতিৰ পৰা উঠাই নি শীতল মস্তিষ্কৰে হত্যা কৰা ইফালে আলফা স্বাধীনৰ ভাবুকি সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় বছৰত এটা দুটা আলফাই হৰু খুৰা আক্ৰমণ অসমত কৰে আৰু তেওঁলোকে নিজৰ অস্তিত্বটোৰ কাৰণে দুই এটা কৰে এটা মইতো বাৰে বাৰে এটাই কথা কম যে যিমানে আমি অসমত কিবা এটা খেলিমেলি কৰিম অসমৰ ইকোনমিটো হিমানে পিছুৱাই যাব গতিকে এই কামবিলাক ভাল নহয় আৰু মই আশা কৰো যে এইবিলাক বন্ধ হ'ব ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আলোচনাপন্থী আলফাৰ সৈতে জানুৱাৰীৰ ভিতৰত চুক্তি স্বাক্ষৰ কৰিবলৈ সাজু হৈছে ভাৰত আৰু অসম চৰকাৰ চুক্তিক লৈ নতুন দিল্লীত বাহৰ পাতি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই প্ৰধানমন্ত্ৰী কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা আৰু আইবিৰ সঞ্চালকৰ সৈতে হুকিয়া হুকিয়াকৈ আলোচনাত মিলিত হয় জানুৱাৰীৰ ভিতৰত আলোচনাপন্থী আলফাৰ চুক্তি দীঘলীয়া আলাপ আলোচনাৰ পিছত অৰবিন্দ ৰাজখোৱা আৰু অনুপ চেতিয়া নেতৃত্বাধীন আলফাৰ সৈতে এতিয়া চুক্তি কৰিবলৈ সাজু হৈছে কেন্দ্ৰীয় চৰকাৰ সাজু অসম চৰকাৰো ইতিমধ্যে চুক্তিৰ চূড়ান্ত খচৰা প্ৰস্তুত হৈছে বাকী আছে মাত্ৰ 2-1 সংশোধনীৰ এই কথা 6টা দিন নতুন দিল্লীত বাহৰ পাতি থকা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শুকুৰবাৰে সন্ধিয়া সদৰি কৰিলে আশা কৰিছো শান্তি চুক্তিখন সম্পূৰ্ণ এটা ড্ৰাফ্ট আদি ৰেডি হৈ আছে কিন্তু ফাইনাল টাচ কিছুমান বাকি আছে গতিকে জানুৱাৰী নতুন বছৰতে হওক বা বছৰৰ শেষত হওক প্ৰটক আলফাৰ লগত আমি চুক্তিখন সমাপ্ত কৰিব খুজিছো চুক্তিৰ পূৰ্বে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী গৃহমন্ত্ৰী অমিত শাহ ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভাল ইণ্টেলিজেন্স ব্যুৰোৰ সঞ্চালক তপন ডেকাক হুকিয়া হুকিয়াকৈ সাক্ষাৎ কৰে পিছে প্ৰস্তাৱিত চুক্তিত কি কি থাকিব হদৰি কৰিলে মুখ্যমন্ত্ৰীয়ে বিশেষকৈ আলফাৰ যিটো প্ৰটক আলফাৰ যিটো চুক্তি তাতে বেসিক্যালি ক্লজ 6ৰ বিভিন্ন ইস্যুৱে প্ৰাধান্য পাব কাৰণ অসমীয়াৰ বা অসমবাসীৰ যিটো সংৰক্ষণ বা আমাৰ যিটো ৰক্ষণাবেক্ষণ সেইটো এটা ইস্যু আৰু তেওঁলোকে যেটো ইমান দিনে তাৰ কাৰণে সশস্ত্ৰ সংগ্ৰাম কৰিছিলে গতিকে এইখন চুক্তিত জেনেৰেলি ইস্যু ক্লজ 6ৰ কথা বা সাংবিধানিক বা ৰাজনৈতিক অৰ্থনৈতিক ভূমিৰ সুৰক্ষা এই ইস্যুবিলাক তেওঁলোকে উত্থাপন কৰিছে তাৰ ভিতৰত কিমান দূৰ ভাৰত চৰকাৰে কৰিব পাৰিব কিমান দূৰ আমি কৰিব পাৰিম সেইটো চুক্তি স্বাক্ষৰ কৰাৰ আগমুহূৰ্তত দেখা যাব জানুৱাৰীৰ ভিতৰত হ'বলগীয়া চুক্তিক লৈ আশাবাদী আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়া অৱশ্যে চুক্তিৰ চূড়ান্ত খচৰা আলোচনাপন্থী আলফাই এতিয়াও লাভ কৰা বুলি সদৰি কৰিলে অনুপ চেতিয়াই আমি আশাবাদী যে অসমৰ ৰাইজৰ বাবে এক ইতিবাচক দিশত মানে যথেষ্টখিনি জনগণৰ খিলঞ্জীয়া ৰাইজৰ সমস্যা সমাধান কৰিব পৰা এখন চুক্তি ভাৰত চৰকাৰে আমাৰ সৈতে কৰিব আৰু তাৰ দ্বাৰা অসমৰ ৰাইজ যাতে উপকৃত হয় তাৰ বাবে বিশেষ উদ্যোগ গ্ৰহণ কৰিব বুলি আমি অসম চৰকাৰ তথা ভাৰত চৰকাৰলৈ আহ্বান জনাইছো ইফালে আলোচনাপন্থী আলফাৰ সৈতে চুক্তি হোৱাৰ পিছতে পৰেশ বৰুৱা নেতৃত্বাধীন আলফা স্বাধীনৰে আলোচনা আৰম্ভ কৰিব বুলি সদৰি কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তাৰ পিছত আলফা স্বাধীনৰ লগত আমি সিৰিয়াসলি কথা বতৰা পতা ৰাস্তাটা উলিয়াব লাগিব এইবিলাক আৰু গিফট বুলি মই কি কম আৰু এটা সমস্যা আছিল সমাধান হ'ব তাক আৰু গিফট আদি শব্দ বিভূষণ এইবিলাক আৰু ড্ৰাফটত কি কি আছে সাংবাদিক আৰ্টিকেল লিখা মানুহ তেওঁলোকৰ ওপৰত মই এৰি দিছো আৰু বিভূষণত মই কি কৰিম তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ সৈতে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট राज्य सरकार ग्रहण কৰা ঋণক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰীয়ে নিজৰ সিকিউৰিটি বন্ধকত দি 500 কোটি টকা ঋণ লোৱা সম্পৰ্কত কটাক্ষ কৰিলে একাংশ লোকক মোৰ মূৰৰ ওপৰত ঋণৰ বোজা নাই অসমৰ কোনো লোকৰ ওপৰত নাই ঋণৰ বোজা কাৰোবালৈ ঋণৰ জাননী আহিছে নেকি ৰাজ্যৰ আৰ্থিক নাটনি দূৰ কৰাৰ বাবে নিজৰ সিকিউৰিটি বন্ধকত দি 500 কোটি টকা ঋণ লোৱা সম্পৰ্কত এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ধাৰৰ বুজাটোতো মোৰ মূৰত বুজা নাই, আপোনাৰ মূৰত বুজা আছে। আপুনি ধাৰ মাৰিব, মোৰ ধাৰটো মই ধুনিয়াকৈ মাৰি আছো, মোৰ মূৰততো কোনো টেনশন নাই। মানে প্ৰতি ৰাজ্যবাসী মূৰত বুজা হেতু কৰ আপোনাৰ ঘৰত আছে নেকি কিবা বুজা? এইবিলাক সাহিত্যিকে লিখা বস্তু, কাৰ মূৰৰ ওপৰত বুজা আছে? লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে, সাধাৰণ নাগৰিকৰ ওপৰত ঋণৰ বোজা বুলি কোনো কথা নাই, এয়া কেৱল সাহিত্যিকৰহে কথা। ৰাইজে বা সাংবাদিকে চিন্তা কৰিলেও ঋণৰ ক্ষেত্ৰত মোৰ কোনো চিন্তা নাই। নিজে বেংকৰ পৰা লোৱাখিনিয়ে নিজৰ বুজা, বাকীখিনিতো চৰকাৰৰ বুজা, চৰকাৰে মাৰি থাকিব। এইটোতো এনে এটা লিখা, এনে প্ৰত্যেকগৰাকীৰ মূৰত বুজা, প্ৰত্যেকগৰাকীক বেংকে নটিচ দিয়ে নেকি? এইবিলাক এনে লিখা কথা, এইবিলাক কথা মই নাভাবো যে এইবিলাক কথা আজিকালি মানুহে ভাল পায়। এইবাৰ ঋণ লোৱা সম্পৰ্কত সাংবাদিককে ওলটাই প্ৰশ্ন কৰিলে মুখ্যমন্ত্ৰীয়ে, ইমানবোৰ কথা ভাবি থাকোঁতে ৰাতি টোপনি আহেনে নাই আপোনালোকৰ? মোকতো সকলোৱে এইটোৱে কৈ থাকে, ছাৰ জাৰ্নেলিষ্টবিলাকে নিগেটিভ প্ৰশ্ন সুধিলে আপুনি উত্তৰে নিদিব বুলি, কাৰণ এতিয়া আমি ৰেডি হৈছোঁ অসমত কাম কৰাৰ কাৰণে। ৰাতি টোপনি টোপনি আহেনে নাই? খানাপাৰা খেলপথাৰত অষ্টম আন্তৰ্জাতিক কৃষি শস্য মেলা মুকলি কৰি ঋণ সম্পৰ্কত এনেদৰে মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। একেখন মেলাতে বিভাগীয় মন্ত্ৰী অতুল বৰাই ক'লে, 2027 বৰ্ষত 10,000 কোটি কৃষিজাত সামগ্ৰী ৰপ্তানিৰ লক্ষ্য ৰাজ্য চৰকাৰৰ। 7.5 কোটি টকা ব্যয়েৰে আয়োজন কৰা এই কৃষি মেলাত ভাগ লৈছে বিভিন্ন ৰাষ্ট্ৰৰ প্ৰায় 400খন বিপণীয়ে। কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সৈতে হিৰক জুনেমালাকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ADC সুকন্যা বৰাৰ বেংক একাউণ্টত টকাই টকা, দুটাকৈ বেংক একাউণ্টত জমা আছে 1 কোটিৰো অধিক ধন। সাংসদ পুঁজিৰ কেলেংকাৰীৰ গোচৰত তদন্ত চলাই আৰক্ষীয়ে উদ্ধাৰ কৰিছে ইটোৰ পিছত সিটোকৈ চাঞ্চল্যকৰ তথ্য। আয়তকৈ সামঞ্জস্যহীন সম্পত্তিৰ গৰাকী সুকন্যাক গ্ৰেপ্তাৰৰ বাবে গৃহ বিভাগৰ সেউজ সংকেতলৈ অপেক্ষা কৰিছে আৰক্ষীয়ে। নিলম্বিত ADC সুকন্যা বৰা, এইগৰাকী সুকন্যা বৰাই কেনেধৰণে কৰোণাৰে ধন চুপাইছিল সেয়া আপোনালোকে জানে, কিমান পৰ্বতসম সম্পত্তি গঢ়িছিল সেয়াও আপোনালোকে জানে, কিন্তু কি কৌশল ৰচনা কৰি এইবোৰ সম্পত্তি গঢ়িবলৈ সক্ষম হৈছিল জানেনে? নিজৰ পিতৃৰ নামত প্ৰথমে সম্পত্তি ক্ৰয় কৰে আৰু সেই সম্পত্তি পাছত পিতৃৰ পৰা উপহাৰ হিচাপে পোৱা দেখুৱায়, যাতে কোনো ধৰণৰ আইনী মেৰ পেছত সোমাবলগীয়া নহয়। তাৰ বাবে এইখিনি কৌশল ৰচনা কৰি লৈছিলে এইগৰাকী সুকন্যা বৰাই। কিন্তু সুকন্যা বৰাৰ এটাৰ পাছত আন এটা অগঠিত আখ্যান এতিয়া পোহৰলৈ আহিবলৈ ধৰিছে। এইগৰাকী ADC সুকন্যা বৰাই ক'ত কিমান সম্পত্তি গঢ়িছিল এটা এটাকৈ সকলো এতিয়া পোহৰলৈ আহিছে। এতিয়া গৃহ বিভাগৰ অনুমোদন পালেই গ্ৰেপ্তাৰ হ'ব এইগৰাকী নিলম্বিত ADC সুকন্যা বৰা। চাকৰিৰ পৰাও শীঘ্ৰেই বৰ্খাস্ত হ'ব সুকন্যা বৰা। উল্লেখযোগ্য যে বৃহস্পতিবাৰে CM ভিজিলেন্সৰ কাৰ্যালয়ত দিনজোৰা জেৰাৰ সন্মুখীন হৈছিল এইগৰাকী সুকন্যা। CM ভিজিলেন্সৰ তদন্তত কোনো ধৰণৰ সহযোগিতা কৰা নাছিল এইগৰাকী চতুৰ বিষয়াই, কিন্তু জেৰাত তদন্তকাৰী বিষয়াৰ ধমকিত কান্দি কান্দি বহু কথাই ক'লে। তদন্তকাৰী বিষয়াক ধমক নিদিবলৈও অনুৰোধ কৰিলে সুকন্যাই। ইতিমধ্যে সুকন্যাৰ বিৰুদ্ধে চলি আছে দুটাকৈ বিভাগীয় তদন্ত। সুকন্যাই প্ৰথমে সম্পত্তি ক্ৰয় কৰে পিতৃৰ নামত আৰু পৰৱৰ্তী সময়ত সেই সম্পত্তি দেউতাকৰ পৰা উপহাৰ হিচাপে নিজৰ নামত কৰি লোৱাৰ বিস্ফোৰক তথ্যও এই সোধপোছতেই পোহৰলৈ আহিছে। সুকন্যাৰ দুটাকৈ বেংক একাউণ্টত জমা আছে 1 কোটিতকৈ অধিক ধন, কিন্তু এতিয়াও তথ্য আহিবলৈ বাকী আছে পঞ্জাৱ নেশ্যনেল বেংকৰ পৰা। আনকি সুকন্যাৰ চাকৰি সময়ৰ যাতায়াতৰ কিছু তথ্য বিচাৰি শনিবাৰে জিলা আয়ুক্তৰ কাৰ্যালয়লৈ গৈছে CM ভিজিলেন্সৰ এটা দল। বৰ্তমান গুৱাহাটী এৰি কোনো ঠাইলৈ যাব নোৱাৰিব এইগৰাকী সুকন্যা বৰা। কেৱল সুকন্যা বৰাই নহয়, আন এগৰাকী অভিযন্তা, লোক নিৰ্মাণ বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা ছামেট আলীৰো এতিয়া অকথিত আখ্যান পোহৰলৈ আহিছে। এইগৰাকী ছামেট আলীও দুৰ্নীতিৰে কেনেধৰণে টকাৰ সম্পত্তি পাহাৰ গঢ়িছিল সেয়া এটা এটাকৈ পোহৰলৈ আহিবলৈ ধৰিছে। ছামেট আলীৰ দক্ষিণ খৰণীয়াত আছে সুবিশাল অট্টালিকা, অট্টালিকাৰ গাতে লাগি আছে এটা এপাৰ্টমেণ্ট, এপাৰ্টমেণ্টত ছামেট আলীৰ আছে 4টা অত্যাধুনিক ফ্লেট, জোনালীত আছে অন্য এটা ফ্লেট, সৰু মটৰীয়াত আছে এটা 3 মহলীয়া প্ৰসাদ, মহানগৰীৰ খাওকুছিতো আছে মাটি সম্পত্তি, বৰাক ভেলীতো ছামেট আলীৰ সম্পত্তি থকাৰ তথ্য পোহৰলৈ আহিছে। ইতিমধ্যে ছামেটৰ ঘৰৰ পৰা উদ্ধাৰ কৰিছে 31খন বিভিন্ন বেংকৰ পাছবুক। এই মুহূৰ্তলৈ ছামেট আলীয়ে জনোৱা নাই বেংকৰ লকাৰৰ তথ্য। লকাৰত বহু পৰিমাণৰ নগদ ধন জমা থকাৰ সন্দেহ কৰিছে CM ভিজিলেন্সে। আনকি পানীৰ টেংকি, চিলিঙতো ধন বিচাৰি অভিযান চলালে CM ভিজিলেন্সে আজি। আন ব্যক্তিৰ নামত সামিদ আলীয়ে ক্ৰয় কৰি ৰখা কিবাখনো বিলাসী বাহনৰ তথ্য পোহৰলৈ আহিল আজি। সামিদৰ পাছপৰ্টত বহুকেইখন বিদেশ ভ্ৰমণৰ তথ্য পাইছে। ভিজিলেন্সৰ তদন্তত কোনো সহযোগিতা কৰা নাই সামিদ আলীয়ে। যিসমূহ জিলাত কাৰ্যনিৰ্বাহ কৰিছিল সেইসমূহ জিলাৰ সংশ্লিষ্ট কৰ্তৃপক্ষলৈ চি এম ভিজিলেন্সে ইতিমধ্যে পত্ৰ প্ৰেৰণ কৰিছে। আৰু দুয়ে দিনতে তেওঁ চি এম ভিজিলেন্সৰ জেৰাৰ সন্মুখীন হ'ব আৰু ইতিমধ্যে তেওঁ যিহেতু অৱসৰপ্ৰাপ্ত এগৰাকী বিষয়া, তেওঁক কেনেধৰণে গ্ৰেপ্তাৰ কৰা হ'ব বা সেই সকলোখিনি বিষয় ইতিমধ্যে গৃহ বিভাগলৈ এখন পত্ৰ প্ৰেৰণ কৰিছে। মুঠতে দুগৰাকী বিষয়া, এগৰাকী নিলম্বিত এডিচি সুকন্যা বৰা, আন এগৰাকী হৈছে লোক নিৰ্মাণ বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা সামিদ আলী। এওঁলোকৰ এতিয়া অকথিত আখ্যান এটাৰ পাছত এটাকৈ উন্মোচন হ'বলৈ ধৰিছে। মুঠতে অতি ভয়ংকৰ এইসকল চৰকাৰী বিষয়ে নিজৰ কাৰ্যকালত এটা সময়ত কি কি যে কৰা নাছিল শুনি এতিয়া সকলোৰে চকু কপালত উঠিছে। ক্ষীপ্ৰ গতিত চলিছে দিছপুৰৰ ভূমি কেলেংকাৰী তদন্ত। ভূমি কেলেংকাৰীত জড়িতৰ অভিযোগত এই পৰ্যন্ত গ্ৰেপ্তাৰ কৰিছে ২৪জনকৈ অভিযুক্তক। ইফালে দুষ্ট চক্ৰৰ জালিয়াতিৰে বিক্ৰী কৰা মাটি ঘূৰাই পালে অম্বিকাগুৰি ৰায়চৌধুৰীৰ পৰিয়ালে। দিছপুৰৰ ভূমি কেলেংকাৰীত এতিয়ালৈকে ২৪জনক গ্ৰেপ্তাৰ কৰা হৈছে। এই ২৪জনে কিমান বিয়াগুণ দুৰ্নীতি সংঘটিত কৰিছিল সেইখিনি আপোনালোকে ইতিমধ্যে গম পায়। মাটিৰ কাগজ কেনেধৰণে উলট পালট কৰি দিছিল আপোনালোকে সকলো জানে। আনকি অসম কেশৰী অম্বিকাগিৰি ৰায়চৌধুৰীৰ পৰিয়ালৰ মাটিও এই দুষ্ট চক্ৰটোৱে বেলেগক বিক্ৰী কৰি দিছিল। অৱশেষত আৰক্ষীৰ সক্ৰিয় অভিযানৰ পাছত অম্বিকাগিৰি ৰায়চৌধুৰীৰ পৰিয়ালে নিজৰ মাটি পুনৰ ঘূৰাই পালে। কিন্তু এই চক্ৰটোৰ নতুন নতুন কাহিনী এতিয়া পোহৰলৈ আহিবলৈ ধৰিছে। এই দুষ্ট চক্ৰটোৱে য'ত মাটিৰ দালাল, অধিবক্তা, উপপঞ্জীয়ক কাৰ্যালয়ৰ কৰ্মচাৰী, আয়ুক্ত কাৰ্যালয়ৰ কৰ্মচাৰী আৰু বহুকেইজন চক্ৰ বিষয়ৰ কাৰ্যালয়ৰ কৰ্মচাৰী তেনেধৰণে বহুকেইজন জড়িত আছিল। এজন এজনকৈ এতিয়া জালত পৰিছে। আগন্তুক দিনত আৰু হয়তো বহুকেইজন জালত পৰিব। মুঠতে তীব্ৰ গতিত অব্যাহত আছে দিছপুৰৰ ভূমি কেলেংকাৰীৰ তদন্ত। দিছপুৰৰ ভূমি কেলেংকাৰীত আৰু 2জনক গ্ৰেপ্তাৰ কৰা হৈছে। ভূমি কেলেংকাৰীত জড়িতৰ অভিযোগত শুকুৰবাৰে আৰু 2জনক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। অধিবক্তা বাহাৰুল ইছলাম খান আৰু লাট মণ্ডল ৰত্নেশ্বৰ দাসক গ্ৰেপ্তাৰ কৰিছে ক্ৰাইম ব্ৰাঞ্চে। ভূমি কেলেংকাৰীত এতিয়ালৈ মুঠ ২৪জনক গ্ৰেপ্তাৰ কৰা হৈছে। গ্ৰেপ্তাৰ হোৱাসকলৰ ভিতৰত আছে দিছপুৰ ৰাজহ চক্ৰ বিষয়ৰ কেইবাগৰাকীও কৰ্মচাৰীৰ লগতে মাটিৰ দালাল, অধিবক্তাও। এই দুষ্ট চক্ৰটোৱে কিমান বেয়া বেয়া কাম সংঘটিত কৰিছিল সেয়া আপোনালোকে জানে। কেনেধৰণে মাটিৰ কাগজ মাটিৰ গৰাকীয়ে গম নোপোৱাকৈ ওলট পালট কৰি দিছিল, মাটি বেলেগক বিক্ৰী কৰি দিছিল। মুঠতে এই চক্ৰটোৱে বহু পৰিয়ালৰ মাজলৈ তাল অমানিশা নমাই আনিছিল, বহু লোকক হাৰাশাস্তি কৰিছিল মানসিকভাৱে। আৰু এই চক্ৰটোৱে এতিয়া এটা এটাকৈ জালত পৰিবলৈ ধৰিছে। হয়তো আগন্তুক দিনত আৰু বহুকেইটা জালত পৰিব। লখিমপুৰৰ চাকৰি বজাৰ পাতি আৰক্ষীৰ জালত পৰিল বিজেপি নেতা। বিজেপিৰ সংখ্যালঘু মৰ্চাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য শামছুল হুছেইন উৰফে ৰাজাক গ্ৰেপ্তাৰ কৰা হৈছে। অসম চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তিৰ নামত পাতিছিল বজাৰ। ভাইৰেল হৈ পৰিছিল বিজেপি নেতাজনৰ ধন দাবীৰ ফোন ৰেকৰ্ডিং। বিজেপি নেতাই খুলিছে চাকৰিৰ বজাৰ। ১২,০০০ পদৰ বিজ্ঞাপন দিছিল ৰাজ্য চৰকাৰে। তাৰে যেন সুযোগত আছিল বিজেপিৰ একাংশ পালি নেতা। লগে লগে আৰম্ভ কৰিলে চাকৰিৰ দৰদাম। দিনে ৰাতিয়ে পঢ়ি মেধা থকাৰ পিছতো চাকৰি নাপায় একাংশ প্ৰাৰ্থীয়ে। কিন্তু লখিমপুৰত বিজেপিৰ এইজন পালি নেতা শামছুল হুছেইন উৰফে ৰাজাই মেলিছে চাকৰিৰ বজাৰ। লাখ টকাত চাকৰিৰ দৰদাম কৰিছিল শামছুলে। তুমি থাৰ্ড গ্ৰেডত কিমান দিব লাগে বুলি থাৰ্ড গ্ৰেডৰ চাকৰিটো লখিমপুৰ ৫ ন আৰু ফোৰ্থ গ্ৰেডত ৩ লাখ ন। আৰু কেতিয়া কৰি দিবা সেইটো কামটো? কাগজ পত্ৰবোৰ দিব লাগিব এতিয়া ন? লখিমপুৰ মানে কোনো অফিচ লৈছিলে এটো কোৱা কি ডিপাৰ্টমেন্টৰ হেতু হ'ব আৰু এই পইচাটো কেতিয়া দিব লাগে ন যেটো আধা এতিয়া দিব লাগিব অ আজি অনলাইন কৰিব লাগিব অ অনলাইন কৰিব লাগিব হয় নি তৃতীয় বৰ্গৰ চাকৰিৰ দাম 5 লাখ টকা চতুৰ্থ বৰ্গৰ চাকৰিৰ দাম 3 লাখ টকা ধাৰ্য কৰা হৈছে এয়া হৈছে বিজেপিৰ সংখ্যালঘু মৰ্চাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক শামছুল হুছেইনৰ চাকৰিৰ বজাৰৰ দাম তেওঁ লখিমপুৰত চাকৰিৰ দৰদাম কৰি ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে এটা ফোন কল ৰেকৰ্ডিং ভাইৰেল হোৱাৰ পিছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বিজেপিৰ বিধায়ক মাধৱ ডেকাৰ ঘনিষ্ঠ শামছুল হুছেইনক মোক তেওঁ মাতিছিলে তেতিয়া লখিমপুৰ টাউনতে তেওঁ স্কুল এখন চলাই আছিল সেই স্কুলখনত মোক মাতিছিলে মই আৰু মোৰ দাদা তাত গৈছিলো বিষয়টো পাতিবলে তেতিয়া মোক টকা বিচাৰিছিল প্ৰথম 50000 টকা আৰু তাৰ পিছত 3 লাখ টকা টোটাল দিব লাগিব বুলি কৈছিল মই তেতিয়া কৈছিল যদি হে আপুনি মোক কাগজত লিখি দিয়ে সহি কৰি দিয়ে টকা লৈছো বুলি মই তেতিয়া দিম নালে মোক টকা নিদু আৰু চাকৰি মোক নালাগে আপোনাৰ কি চাকৰি দিম বুলি কৈছিল মেডিকেলৰ চাকৰি দিম বুলি পেলাই তেখেতে কৈছিল বিজেপি দলৰ নেতা হোৱাৰ খুবাদতে এনেকৈ বজাৰ বহুৱাই লাখ লাখ টকা সংগ্ৰহ কৰাৰ সন্দেহ কৰা হৈছে নিবনুৱাৰ মুৰত মাৰি বিজেপিৰ দালালে এতিয়া ৰাজ্যত চাকৰিৰ বজাৰ বহুৱা ঘটনাক লৈ চিন্তিত হৈছে প্ৰাৰ্থীসকল ইয়াৰ পূৰ্বেও এনেকৈ একাংশ লোকে চাকৰি পাইছিল নেকি ধনৰ বিনিময়ত তাৰো সন্দেহ উপজিছে বিষয়টো মুখ্যমন্ত্ৰীক স্পষ্ট কৰাৰ দাবী জনাইছে নিবনুৱাসকলে কিয়নো এনেকৈ চাকৰিৰ বজাৰ বহুৱাই শিক্ষিত প্ৰাৰ্থীৰ মুৰত মাধমাৰ খুধাবলৈ ওলোৱা বহু দালাল এতিয়াও সক্ৰিয় হৈ থকাৰ সন্দেহ কৰা হৈছে লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অৱশেষত আহিল সেই মহেন্দ্ৰক্ষণ 22 জানুৱাৰীত ভক্তৰ বাবে মুকলি হ'ব বহু প্ৰতীক্ষিত অযোধ্যাৰ ৰাম মন্দিৰ ভক্তৰ সুবিধাৰ বাবে 19 জানুৱাৰীৰ পৰা চলাচল কৰিব 1000ৰো অধিক বিশেষ ৰেল By January, Mukoli Hopo, Boho Protekito Ram Mondir. Anustanik Udbudhan Rabe Hazu, Ram Zonmobhumi. Ram Lalak Protestar Rabe Hazu Hose, Dehbahi. Ram Mondir Mukoli Rabe, Etiare Para Solise Biapok Prostudi. Bhoktor Hubidhar Babe, 19 জানুৱাৰীৰ পৰা ৰেল বিভাগৰ তৰফৰ পৰা 1000ৰো অধিক বিশেষ ৰেল ব্যৱস্থা কৰা হৈছে। ৰাম মন্দিৰ মুকলিৰ 100 দিনলৈকে চলাচল কৰিব বিশেষ ৰেল। কিন্তু সাধাৰণ ৰাইজৰ বাবে ৰাম মন্দিৰৰ দুৱাৰ কেতিয়া খুলিব? ৰাম মন্দিৰ দৰ্শনৰ বাবে যাওঁতে লগত কি তথ্য নিব লাগিব? প্ৰৱেশ পথত কি বিচাৰিব? প্ৰাণ প্ৰতিষ্ঠাৰ কেইদিনৰ পাছত প্ৰৱেশ কৰিব পাৰিব ভক্ত কি থাকিব ভক্তসকলৰ বাবে ভক্তসকলৰ মনত দুলা দি গৈছে এনে বহু প্ৰশ্নই যেতিয়া দেখো বিভিন্ন প্ৰান্তৰ পৰা ৰাম মন্দিৰ চাবলৈ যাব প্ৰৱেশ কৰিবলৈ যাব তাত ৰামলালাক দৰ্শন কৰিবলৈ যাব সেই সময়ছোৱাত আপোনালোকৰ হাতত কি থাকিব লাগিব শ্ৰী ৰাম জন্মভূমিৰ তীৰ্থৰ ক্ষেত্ৰৰ ট্ৰাষ্টৰ মহাসচিব সম্পদ ৰায় কৈছে যে যিসকল লোকে ৰাম মন্দিৰ চাবলৈ যাব তেওঁলোকৰ হাতত আধাৰ কাৰ্ড থকাটো বাঞ্ছনীয় অৰ্থাৎ আপোনালোকৰ হাতত একোখনকৈ পৰিচয় পত্ৰ লাগিব আৰু আপোনালকে আধাৰ কাৰ্ডখনে বিশেষভাৱে পৰিচয় পত্ৰ হিচাপে আপোনালকে লৈ যাব লাগিব যত নাম ঠিকনা সকলো থাকিব এটা কথা হৈছে যেহেতু 25 জানুৱাৰী পৰা মন্দিৰৰ দুৱাৰ খোলা হ'ব গতিকে তেনে ক্ষেত্ৰত আধাৰ কাৰ্ডৰ উপৰিও আপুনি আৰু কি লৈ যাব পাৰিব আপুনি পান কাৰ্ডখন লৈ যাব পাৰিব আপুনি যে দেশৰ নাগৰিক হয় সেয়া প্ৰমাণ দিব লাগিব আমি ইতিমধ্যে উল্লেখ কৰিছোৱে যে 45 খন ঠাইৰ পৰা ৰাম মন্দিৰ দৰ্শনৰ বাবে বিশেষ ভাৱে নিমন্ত্ৰণ কৰা হৈছে কিছু সংখ্যক লোক আনহাতে ৰামলালাক প্ৰতিষ্ঠাৰ পূৰ্বে আজি অযোধ্যাত নিউজ 18 আয়োজন কৰে বিশেষ অনুষ্ঠানৰ য'ত একেখন মঞ্চতে উপবিষ্ট হৈছে সন্ত ভক্ত ন্যাসৰক্ষী ৰামায়ণী পণ্ডিত নৃত্য গীতকে ধৰি বিভিন্ন হাৰগৰ্ভ আলোচনাৰে মনোজ্ঞ হৈ উঠিছে নিউজ 18ৰ অনুষ্ঠান News Desk Report, News 18, Assam North East. Sari Bosura Hihue Gilile Air Ganotini Takoguli. He hooded her Naga Samaguri Kawi Marit. Sikichar on Todd, Korolo Hotel Hihuti. Mohanagore Ekon Hospitalot, Sikichar in Hoyasil Ekon Maniti. Air Ganor Guligili Protiksha Hospitalot Sikitsadin, Eti Sari Bosuria Hihu. He hooded her Naga Samaguri Kawi Marit. Ebosor Purbe, Kerketua Maribole Beboharkora Air Ganor Tinita Gulikhil Hihuti. পরবর্তী সময় দুটা গুলি হোসৰ দুৱাৰেৰে উলাই গৈছিল যদিও এটা গুলি পাকস্থলীত আবদ্ধ হৈ আছিল ফলত শিশুটিয়ে বিভিন্ন ৰোগত আক্ৰান্ত হ'বলৈ ধৰিলে অৱশেষত প্ৰায় 9 মাহৰ পিছত প্ৰতীক্ষা হাসপাতালত ভৰ্তি কৰোৱা হ'ল শিশুটিক 11 ডিসেম্বৰত প্ৰতীক্ষা হাসপাতালত ভৰ্তি কৰোৱা হৈছিল শিশুটিক অস্ত্ৰোপচাৰ নোহোৱাকৈ শিশুটি দেহৰ পৰা চিকিৎসকে সুকলমে উলিয়াবলৈ সক্ষম হ'ল গুলিটো বর্তমান হিকুতি সম্পূর্ণ সংকট মুক্ত বলি জানি বলে দিছে চিকিৎসকে এ 9 মাহ মান আগত ইজত লৈ আহিলো এটো লৈ আহিলো হুমবারে আনার পাছত ছাৰে কলে হ'ব বাৰু হৈ যাব অপাৰেশন নোৱাকে কামটো কৰি দিলে সাকসেস হৈ গল নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নাবালিকা ছাত্ৰীক জনৰ নিৰ্যাতন চলোৱা কেন্দ্ৰ কৰি উঠাল হৈ পৰে মৰাণ অভিযুক্ত অধ্যক্ষ গ্ৰেপ্তাৰ কৰি পুনৰ আৰক্ষী মুকলি কৰি দিয়াৰ বিৰুদ্ধে প্ৰতিবাদ মুখৰ হৈ পৰিছে আছু তথা শিক্ষাৰ্থী সমাজ এই সাংসলকৰ ঘটনাৰ পিছতে ৰিজাৰ্ভ ক্লোজ কৰা হৈছে মৰাণহাট থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াক প্ৰতিবাদক কেন্দ্ৰ কৰি উত্তাল হল মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয় প্ৰতিবাদকাৰী আছু আৰু শিক্ষাৰ্থীৰ সৈতে আৰক্ষীৰ খণ্ড যুদ্ধ প্ৰধান অধ্যক্ষৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ অভিযোগ এগৰাকী সপ্তমমান শ্ৰেণীৰ ছাত্ৰীক যৌন নিৰ্যাতন তাৰ পিছত গ্ৰেপ্তাৰ আৰু তাৰ পিছত জামিনত মুকলি কৰি দিয়া হল প্ৰধান অধ্যক্ষক আৰু তাৰেই বিৰুদ্ধাচৰণ কৰি ৰাজ্যৰ উত্তাল প্ৰতিবাদ আছুৰ প্ৰতিবাদ ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ আৰু এই প্ৰতিবাদে উত্তাল ৰূপ ধাৰণ কৰিলে মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত বিদ্যালয় চলি থকাৰ সময়তে প্ৰধান শিক্ষক চিৰঞ্জিত ভট্টাচাৰ্যই যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ আহিছিল এগৰাকী সপ্তমমান শ্ৰেণীৰ ছাত্ৰীক ছাত্ৰীগৰাকীৰ ভুক্তভোগী ছাত্ৰীগৰাকীৰ পৰিয়ালে এজাহাৰ দাখিল কৰে তাৰ পিছত প্ৰতিবাদ হল প্ৰতিবাদত হেওমানি আৰক্ষীয়ে প্ৰধান শিক্ষক চিৰঞ্জিত ভট্টাচাৰ্য গ্ৰেপ্তাৰ কৰিবলৈ বাধ্য হ'ল কিন্তু ৰহস্যজনক কাৰণত প্ৰধান অধ্যক্ষ তথা অভিযুক্তক জামিনত মুকলি কৰি দিয়া হ'ল ইয়াৰ লগে লগে অভিযোগ আহিল মৰাণ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া দুলাল গগৈ বিৰুদ্ধে আদালতত উপযুক্ত তথ্য প্ৰমাণ দিয়া নাছিল দুলাল গগৈ আৰু সেই সুৰুঙাৰি সুযোগ লৈ মুকলি আকাশৰ তললৈ উলাই আহিল মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক তথা ধৰ্ষণ কাণ্ডৰে অভিযুক্ত চিৰঞ্জিত ভট্টাচাৰ্য পুনৰ আৰম্ভ হ'ল তীব্ৰ প্ৰতিবাদ আৰু এই প্ৰতিবাদৰ বাবে ৰিজাৰ্ভ ক্লোজ কৰা হ'ল দুলাল গগৈক মৰাণ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া দুলাল গগৈয়ে অপৰাধীক ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগত ৰিজাৰ্ভ ক্লোজ কৰা হ'ল তেখেতক কিছু সময়ে মৰাণহাট থানাত বহাই তেখেতক ঘৰলৈ যাবলৈ দিয়া হৈছে তেখেতক জামিন দিয়া হৈছে আমি এটা কথা ছাত্ৰ সন্থাই স্পষ্টভাৱে আমি দাবী জনাইছিলোঁ যে বিতৰ্কিত অধ্যক্ষগৰাকী কোনো কাৰণত আইনী সুৰুঙাৰে তেখেতে বাছি যাব যাতে নোৱাৰে কিন্তু কি হ'ল আমি কি দেখিবলৈ পাইছোঁ যে কিছু সময় পিছতে তেখেতক ঘৰলৈ যাবলৈ দিয়া হৈছে গতিকে আজি মৰাণ আঞ্চলিক ছাত্ৰ সন্থা আৰু মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ একতা সভা আৰু ছাত্ৰ ছাত্ৰীসকলৰ সহযোগত আমি এক বিক্ষোভ কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ আৰু এই কাৰ্যসূচীৰ জৰিয়তে আমি অতি বুজাই দিব বিচাৰিছোঁ যে আমি এইগৰাকী অধ্যক্ষক কেৱল মাত্ৰ চাকৰিৰ পৰা নিলম্বন কৰিলে নহ'ব তেখেতক চাকৰিৰ পৰা বৰ্খাস্ত কৰিব লাগিব ছাত্ৰীক যৌন নিৰ্যাতনৰ ঘটনা এয়াই নহয় ইয়াৰ পূৰ্বে প্ৰধান শিক্ষক চিৰঞ্জিত ভট্টাচাৰ্যৰ বিৰুদ্ধে উত্থাপন হৈছিল এনে কিছু অভিযোগ আমি সকলো কবিত যে কি কাৰণত এজন শিশু নিৰ্যাতনকাৰীয়ে ইমান সোনকালে কোৰ্টৰ পৰা বেল পাবলৈ সক্ষম হল সেই কথাটো প্ৰতিবাদত আমি আজি এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছো তেওঁ লৰাছালী নাই নেকি তেওঁৰ ঘৰ ছোৱালী নাই নেকি তেওঁ আজি এইটো বয়কত আহি তেওঁ এইটো কাৰ্যক লিপ্ত হল হ্যাঁ তেওঁটো অলপ ভাবিব লাগিছিল ৰক্ষকে যদি ভক্ষক হয় আমি শিক্ষাগুৰু মানুহ আমাৰ লৰাছালী আজি কত হৰি হৰি ক্ষত আৰু এইবাৰ শ্ৰেণী কোঠাতে সপ্তম শ্ৰেণীৰ ছাত্ৰীক যৌন নিৰ্যাতন চলালে অধ্যক্ষ চিৰঞ্জিত ভট্টাচাৰ্যই আৰু সেই কাণ্ড কাকো নকবলৈ ছাত্ৰীগৰাকীক আনকি ভাবুকি উঠিছিল লম্পট চিৰঞ্জিত ভট্টাচাৰ্যই কিন্তু সেই ভাবুকিলৈ ভয় নকৰি ছাত্ৰীগৰাকীয়ে সমস্ত ঘটনা বিৱৰি কৰে পৰিয়ালক আৰু তাৰ পিছতে মৰাণহাট থানাত এজাহাৰ দাখিল কৰা হ'ল গ্ৰেপ্তাৰ কৰা হ'ল কিন্তু মুকলি কৰি দিয়া হ'ল চিৰঞ্জিত ভট্টাচাৰ্যক আৰু চিৰঞ্জিত ভট্টাচাৰ্য এই লম্পট প্ৰধান শিক্ষকজনক ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগত আনকি মৰাণহাট থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া দুলাল গগৈকো ৰিজাৰ্ভ ক্লোজ কৰা হ'ল আৰু আনহাতে ধৰ্ষণৰ গোচৰত অভিযুক্ত মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান অধ্যক্ষ চিৰঞ্জিত ভট্টাচাৰ্যক চাকৰিৰ পৰা নিলম্বন কৰিলে শিক্ষা বিভাগে ঢেকিয়াজুলিত দুই শিশুক অকথ্য নিৰ্যাতন চলোৱা হ'ল অসহায় শিশুৰ পেটত থিয় গুৰ আক্ৰমণকাৰী ফুলকুমলীয়া শিশুৰ ওপৰত বিৰত দেখুৱাই ৰঙাঘৰ আলহী হ'ল জিতিয়ান খোদাল নামৰ হৃদয়হীন লোকজন মোবাইল চুৰি সন্দেহত লোকজনে আক্ৰমণ কৰে শিশু দুটিক নিজকে দাদুল শৰ্মা বুলি চিনাকি দিয়া এইগৰাকী ঢেকিয়াজুলিৰ ব্যৱসায়ী প্ৰকৃত নাম হৈছে জিতিয়ান খোদাল আৰু ঘৰ হৈছে মইনাবাৰীত আৰু তেওঁ প্ৰথমতে নিজৰ প্ৰকৃত পৰিচয় লুকুৱাইছিল নিজকে দাদুল শৰ্মা বুলি কৈছিল আৰু প্ৰথম অৱস্থাত যেহেতু আৰক্ষীয়ে তেওঁক আটক কৰিছিল খুদাপুছাৰ বাবে লৈ গৈছিল আৰু পৰৱৰ্তী সময়ত যেতিয়া এই ভিডিঅ' ভাইৰেল হৈছিল ভাইৰেল হোৱাৰ পিছতে এক তাৎক্ষণিকভাৱে এই গোটেই ঘটনাটোৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হ'ল তদন্ত আৰম্ভ হ'ল আৰু এইগৰাকী জিতেন খুদালক গ্ৰেপ্তাৰ কৰা হ'ল গ্ৰেপ্তাৰৰ খবৰ দিলে ডিজিপি জি পি সিঙে প্ৰকৃততে ঘটনাটো কি হৈছিল যেটো ভিজুয়ালস আপুনি দেখিছে সেই ভিজুয়ালটোত আপোনালকে দেখিছে যে কেনেকৈ মাৰধৰ কৰা হৈছে কনমানি দুটি শিশুকক বাধা প্ৰদান কৰিবলৈ আহিছে কেবাজন লোকে বাধা প্ৰদান কৰিবলৈ সাধাৰণভাৱে চেষ্টা কৰা দেখিবলৈ পোৱা গৈছে কিন্তু কোনেও শিশু দুটিক উদ্ধাৰ নকৰিলে সকলোৰে চকুৰ সন্মুখতে সন্দেহত আহি এগৰাকী ব্যৱসায়ীয়ে শিশু দুটিৰ ওপৰত অমানৱিক নিৰ্যাতন চৰিয়ালে ভুকুৱালে আৰু তাৰ পিছতে একনমানি শিশু দুটিয়ে হাত জোৰ কৰি কান্দি কান্দি বাৰম্বাৰ কলে যে তেওঁলোকে চুৰি নাই কৰা কিন্তু তাৰ পিছতো কথা নুশুনিলে দাদুল শৰ্মাই তেওঁলোকক সকলোৰে সন্মুখতে মাৰিয়ে থাকিলে কিন্তু আশ্চৰ্যজনক দিশটো হৈছে ওচৰে পাজৰে বহু লোক আছিল কোনেও কিন্তু শিশু দুটিক উদ্ধাৰ নকৰিলে আপোনাৰ নামটো কওক দাদুল শৰ্মা বুলি ক'লে পোৱালিকে বহুত বদমাছ ৰকমাইছে নাই বদমাছ আপুনি আইনক দিয়ক বা মাইতো গতাই দিয়ক মোৰ মোবাইলে নহয় আৰু আৰু মানুহ মোবাইল হৈছে এতিয়া সেই মোবাইল মানুহ মোৰ দোকানৰ ওচৰত বহি আছে গম পাইছানে মানে আপুনি মাৰি পেলাম বুলি মাৰিছিলে নেকি নহয় নহয় এইটো মোৰ মাৰা নাই গম পাইছানে আৰু মোৰ অলপ আচলতে এতিয়া বেলেগতো মোৰ বুলি ভাবিব লাগিব না এনে দোকানৰ নামটো কি দাদা নকৰে কনমানি শিশু দুটিৰ ওপৰত বীৰত্ব দেখুৱা দাদুল শৰ্মাক প্ৰথমতে আটক কৰিছিল খুদাপুছা কৰিবৰ বাবে কিন্তু তাৰ পিছত যেতিয়া টুইট যোগে ডিজিপি জিপি সিঙে এই কথা জানিবলৈ দিলে যে তেওঁ গ্ৰেপ্তাৰ কৰা হৈছে কাৰণ ছ'চিয়েল মিডিয়াত এই দৃশ্য ভাইৰেল হৈ গৈছে কোন দিশে দেশৰ ন্যায় ব্যৱস্থা আনক ন্যায় দিয়া ন্যায়াধীশে বলি হৈছে যৌন নিৰ্যাতনৰ জ্যেষ্ঠ ন্যায়াধীশৰ কামনাৰ বলি হৈ ইচ্ছা মৃত্যু বিচাৰিছে এগৰাকী ন্যায়াধীশে জ্যেষ্ঠ ন্যায়াধীশৰ বাৰম্বাৰ যৌন নিৰ্যাতনত অতিষ্ঠ হৈ ইচ্ছা মৃত্যু কামনাৰে উচ্চতম ন্যায়ালয়ৰ মুখ্য বিচাৰপতিলৈ আৰ্জি উত্তৰ প্ৰদেশৰ এগৰাকী ন্যায়াধীশৰ ইচ্ছা মৃত্যু কামনাৰে মহিলা ন্যায়াধীশৰ আৰ্জি ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পাছতে ক্ষুব্ধ মুখ্য ন্যায়াধীশে এলাহাবাদ উচ্চ ন্যায়ালয়ৰ পৰা বিচাৰিলে প্ৰতিবেদন জিলা ন্যায়াধীশে মোক যৌন নিৰ্যাতন চলাইছে জিলা ন্যায়াধীশৰ সাংগু পাংগুৰু নিৰ্যাতনৰ বলি হৈছোঁ মই নিশা হ'লেই জিলা ন্যায়াধীশৰ ঘৰলৈ অকলশৰে যাবলৈ বাধ্য কৰা হৈছে মোক কৰ্মস্থলীটো বাৰম্বাৰ যৌন নিগ্ৰহৰ বলি হৈ ভাগি পৰিছোঁ মই এয়া কোনো সাধাৰণ মহিলাৰ ভাষ্য নহয় উত্তৰ প্ৰদেশৰ এগৰাকী ন্যায়াধীশৰ ভাষ্য এয়া এই ঘটনা বৰ্ণনাৰ পাছত মই ন্যায়াধীশ কিন্তু মই অসহায় বুলি ইচ্ছা মৃত্যুৰ কামনাৰে মুখ্য ন্যায়াধীশলৈ পত্ৰ লিখিবলৈ বাধ্য হ'ল মহিলা জিলা ন্যায়াধীশৰ বাৰম্বাৰ যৌন নিগ্ৰহৰ বলি হোৱাৰ পাছত এলাহাবাদ উচ্চ ন্যায়ালয়ত লিখিত অভিযোগ দিছিল ভুক্তভোগী মহিলা ন্যায়াধীশে কিন্তু তাৰ পাছতো কোনো ব্যৱস্থা নললে এলাহাবাদ উচ্চ ন্যায়ালয় বিপৰীতে অভিযোগ দিয়াৰ পাছত মাত্ৰা সৰিল জিলা ন্যায়াধীশৰ নিৰ্যাতনৰ এবাৰ আদালত কক্ষত বিচাৰ চলি থাকুতে জিলা ন্যায়াধীশে অশ্লীল অশ্ৰাব্য গালি গালাজেৰে থকা হৰকা কৰিলে মহিলা বিচাৰপতিক এই কাণ্ডত হতাশ হৈ পৰিল মহিলা গৰাকী চৰম সিদ্ধান্ত লোৱাৰ পূৰ্বে এটা শেষ চেষ্টা কৰিছালে মহিলা গৰাকী সকলো ঘটনা বৰ্ণাই উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ পত্ৰ লিখাৰ পাছতে হলনি হল পৰিস্থিতি অতি শীঘ্ৰে ঘটনাৰ প্ৰতিবেদন দিবলৈ এলাহাবাদ উচ্চ ন্যায়ালয়ক মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে কঠোৰ নিৰ্দেশ দিয়াৰ পাছতে ন্যায়ৰ আশা দেখিছে এতিয়া মহিলাগৰাকীয়ে বিপৰীতে মুখ্য ন্যায়াধীশৰ নিৰ্দেশত হাহাকাৰ লাগিছে এতিয়া উত্তৰ প্ৰদেশৰ ন্যায় ব্যৱস্থাত নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পোহৰলৈ আহিছে সংসদ কাণ্ডৰ বহুতো চাঞ্চল্যকৰ তথ্য আত্মজাহৰ পৰিকল্পনা ৰচিছিল মাষ্টাৰমাইণ্ড ললিত মোহন ঝাই আত্মজাহৰ বাবে সংসদৰ বাহিৰে ভিতৰে হাজু হৈ আছিল দুষ্কৃতিকাৰী দলটো তদন্তত ফাদিল সংসদ কাণ্ডৰ চাঞ্চল্যকৰ তথ্য আত্মজাহৰ পৰিকল্পনা কৰিছিল মাষ্টাৰজিয়ে সংসদৰ বাহিৰে ভিতৰে আত্মজাহৰ বাবে হাজু হৈছিল মাষ্টাৰজিৰ টিম সাগৰ শৰ্মা মনোৰঞ্জন ডি নীলম দেৱী আৰু অমল সিন্ধে কিন্তু 13 ডিসেম্বৰৰ পুৱা সংসদ কাণ্ডৰ বাবে হাজু হোৱাৰ পাছত অভিযুক্ত কেইজনে বিচাৰি নাপালে বিশেষ এবিধ জেলৰ কেইবাটাও টিউ যি জেল ঘঁহি জুই লগাই দিলেও বিশেষ একো ক্ষতি নহয় মানৱ শৰীৰত লুকুৱাই থোৱা জেলৰ টিউব কেইটা নোপোৱা বাবেহে প্লেন বি কাৰ্যকৰী কৰিলে 5 অভিযুক্তই দিল্লী আৰক্ষীৰ বিশেষ তদন্তকাৰী কোষৰ জেৰাত এই ভাষ্য মাষ্টাৰজি ওৰফে ললিত মোহন ঝাৰ মাৰাথন জেৰাত বাৰে বাৰে ভাষ্য খলাইছে মাষ্টাৰজিয়ে সংসদ কাণ্ডৰ পাছত আৰক্ষীৰ চকুত ধূলি দি সৰকাই নিয়া সাগৰ শৰ্মা মনোৰঞ্জন ডি নীলম দেৱী আৰু অমল সিন্ধেৰ লগতে নিজৰ মোবাইলটোৰ সন্ধান দিয়া নাই মাষ্টাৰজি ওৰফে ললিতে ৰাজস্থানৰ নাওগড়লৈ পলাই যোৱাৰ বাটত নিজৰ মোবাইলটো পেলাই দিয়া বুলি আৰক্ষীক ভাষ্য দিছে ললিতে বিপৰীতে আন 4 অভিযুক্তৰ মোবাইল কেইটা পুৰি চাই কৰি দিয়া আৰু তথ্য প্ৰকাশ কৰিছে সংসদ কাণ্ডৰ মূল অভিযুক্ত ললিত মোহন ঝাই কিন্তু দিল্লী পুলিচে বিশ্বাসত লোৱা নাই ললিতৰ ভাষ্য বিপৰীতে ললিতক ৰাজস্থানৰ নাওগড়লৈ নিবলৈ হাজু হৈছে আৰক্ষী সংসদ ধুৱলি পুৱলি হোৱাৰ পাছত নাওগড়লৈ পলাই গৈছিল ললিত দুদিনে নাওগড়ত আশ্ৰয় দিয়া ললিতৰ 2 ভতিজা কৈলাশ আৰু মহেশ কুমাবতকো জেৰা কৰাৰ সম্ভাৱনা আছে তদন্তকাৰী বিষয়াই আনফালে সাগৰ শৰ্মা মনোৰঞ্জন ডি নীলম দেৱী আৰু অমল সিন্ধে কঢ়িয়াই অনা 7টা কেনিষ্টাৰৰ ফৰেনসিক তদন্তত পোহৰলৈ আহিছে বিস্ফোৰক তথ্য ইমান দিনে ধাৰণা কৰাতকৈ অধিক ক্ষয়ক্ষতিৰ বাবে সক্ষম আছিল জব্দ হোৱা 7টা কেনিষ্টাৰ চীনত নিৰ্মাণ কৰা হৈছিল কেনিষ্টাৰ কেইটা কেনিষ্টাৰৰ সিল খোলাৰ সময়ত সানগ্লাস পিন্ধাৰ লগতে গ্লোভস পিন্ধাৰ স্পষ্ট নিৰ্দেশো লিখা আছে প্ৰতিটো কেনত সংসদ কাণ্ডৰ আঁৰত নিয়োগ হীনতা বুলি ধাৰণা কৰিছে তদন্তকাৰী আৰক্ষীয়ে কঠোৰ পৰিশ্ৰম আৰু বাৰম্বাৰ চেষ্টাৰ পাছতো অভিযুক্ত কেইজনে এটা চাকৰি গোটাব নোৱাৰাৰ বাবে নৈৰাজ্য বিয়পোৱা বুলি এটা টুইটত উল্লেখ কৰিলে ৰাহুল গান্ধীয়ে আত্মজাহৰ সলনি স্মক স্প্ৰে কৰি মণিপুৰৰ ঘটনাক লৈ সংসদৰ ভিতৰত শ্লোগান দিয়াৰ লগতে বিলাই দিয়াৰ চেষ্টা কৰিছিল প্ৰচাৰ পত্ৰিকা বিপৰীতে দেশত স্বেচ্ছাচাৰিতা চলা বুলি সংসদৰ বাহিৰত শ্লোগান দিছিল নীলম দেৱী আৰু অমল সিন্ধে সংসদ ভৱনৰ প্ৰতিটো সিসিটিভিৰ পুংখানুপুংখ পৰীক্ষাৰ লগতে সাগৰ শৰ্মা মনোৰঞ্জন ডি নীলম দেৱী অমল সিন্ধে আৰু ললিত মোহন ঝাৰ মোবাইল কেইটা উদ্ধাৰ বুলি সংসদ কাণ্ডৰ আঁৰৰ ৰহস্য ভেদ হ'ব বুলি আশা তদন্তকাৰী সংস্থাৰ নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট सभा की कार्यवाही 2 बजे तक स्थगित की जाती है। Pius Group of Institutioner Mohabitala Hopta, Hongkor Kolaketor, Madhavdev Antrostio Kolaketro, Unusito Hobo, Pius Group of Institutioner, Utor Hongkok Barking Mohabitala Hopta, Unusar Mukha Titi is a Pusatake, Rajapal Gulab Chan Kataria, Mohabitala Hopta Horogon Honkotraki, Unusata Hoi, Bonato Haskiti Kajapusi, Rajapal Opposity, Unusata Mohabitala Hopta Hot, Hoiki, Protestant, Hikok Katilagote, Upositake Kebagraku, Histobrati. বেদখলকাৰী কবলত পৰিছে সামধৰা গড় ধ্বংস কৰি একাংশলোকে নিৰ্মাণ কৰিছে ঘৰ হঠাতে অন্তৰ্ধান হল কলিয়াবৰা ৰঙাগৰাত 37 নম্বৰ ঘাইপথে দিখনিত কৰা গড়টো ৰোপণ কৰা হাজাৰ হাজাৰ গছ বেদখলকাৰী কবলত ঐতিহাসিক সামধৰা গড় হাজাৰ হাজাৰ গছ নোহোৱা হল গড়টোৰ পৰা কোনে কেনেকৈ সামধৰা গড়ৰ বাটি বেদখল কৰিছে চাওক Koliaboror 37 nong rastriyo khaipothe samdhora gorot ghor bonaise ekakholke gorot thoka hogos kati udong korile ei khokol bedokhol kari 2001 rakho Congress sarkar ahil aru tar pisor pura tat obirota bhabe bedokhol arambho hol okol bedokhole noy tar mati kati ni manhor ghor bonabole arambho koril 1938 hokot nirman kora hoisil gortu Ahom Soguru Pratap Singhor Rajya Rakharthe Nirman Kora Samdhora Gortu Bedokholkari Pura Basi Nathakil Goi. To Soguru Pratap Singhor Dinote Omok Rakha Kora Eta Amor Gor Obedda Prasiror Sinor Prasir Jene Koi Dikhulia. Ei Gortu Tor Par Aru Dukhin Par Duita Par Mili Amroda Purisil. Ahom Sogor Khorjo Bridger Pratik Maitho Jogote Nirman Kora Samdhora Gortu সংৰক্ষণটো পিছৰে কথা বেদখলকাৰীক দেখিও নেদেখাৰ ভাও জুৰিছে স্থানীয় প্ৰশাসন তথা চক্ৰ বিষয়াও তমানে আমাৰ বিধায়ক তথা মন্ত্ৰী কেশৱমহন্ত ডাঙৰীয়া এই বিষয়ে ভালকৈ জানে সংৰক্ষণৰ কাৰণে এটা নিৰ্দেশ জাৰি কৰিছিল আৰু সংৰক্ষিত অঞ্চল বুলি ঘোষণা হৈছিল সংৰক্ষণটো আগফালে হ'ল পিছফালে নহল প্ৰত্নতত্ত্ব সঞ্চালকালয়ৰ অধীনত থকা গড়টোৰ উত্তৰ দিশত হৈছে ভয়ংকৰ বেদখল যাৰে মন গৈছে হিয়ে দখল কৰিছে ঐতিহাসিক সামধৰা গড় সকলো দেখিও যেন নেদেখাৰ ভাও জুৰিছে স্থানীয় প্ৰশাসনে স্থানীয় ৰাইজে বহুবাৰ গড়টো বেদখলমুক্ত কৰি সংৰক্ষণৰ বাবে আহ্বান জনাইছিল যদিও প্ৰশাসনে কোনো কথাই গুৰুত্ব নিদিলে স্থানীয় ৰাইজৰ কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট প্ৰেমিকাৰ ওপৰৰে গাড়ী চলালে পাখান প্ৰেমিকে प्रथमे निर्जातन तार बिसर संघटित करिले भयंकर घटना महाराष्ट्र थानेर राजपथत घटिल ए घटना अभियुक्त युवकजन হৈছে অশ্বজিত গায়কাৰ পাহান প্ৰেমিক প্ৰেমিকাৰ দেহৰ ওপৰৰে চলালে গাড়ী ৰাজপথত ছটপটাই থকা প্ৰেমিকাৰ কাটৰ আহ্বান শুনেউছি ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে পাহান প্ৰেমিকে প্ৰথমে বন্ধুৰ দ্বাৰা নিৰ্যাতন तार पासत प्रेमिकार सुलित धरी तना जोड़ा डिंगी सेपा आरो तार पासत प्रेमिकार ओपररे गाड़ी चलाबोले निर्देश गाड़ी चालक महाराष्ट्र थानेर घटनाया 5 दिन पूर्वर घटना सोमवारे पुवती निखा অশ্বজিত গায়কোৱাড नाমৰ এটা পাহান প্ৰেমিকে সংগঠিত কৰে এই ঘটনা বৰ্তমান হাসপাতালৰ বিছনাত ছটপটাই থকা প্ৰিয়া সিঙৰ ভাষ্যত পোহৰ লৈ আহিল থানেৰ এই বৰ্বৰ ঘটনাৰ কথা 5 বছৰীয়া প্ৰেম আছিল অশ্বজিত গায়কোৱাড আৰু প্ৰিয়া সিঙৰ মাজত অশ্বজিত মহাৰাষ্ট্ৰ ৰাজ্য উন্নয়ন নিগমৰ পৰিচালন সঞ্চালক অনিল গায়কোৱাডৰ পুত্ৰ ঘটনা সংগঠিত হোৱাৰ দিনা পুৱা 4 বজাতে অশ্বজিতে ফোন কৰিছিল প্ৰিয়া সিঙক পৰিয়ালৰ কোনো অনুষ্ঠানৰ বাবে নিমন্ত্ৰণ জনাইছিল হোটেল থানেলৈ কিছু সময় পাছতে প্ৰিয়া সিং উপস্থিত হৈছিল গৈ হোটেলখনত কিন্তু পৰিয়ালৰ অনুষ্ঠান চলি থকাৰ মাজতো প্ৰিয়া সিঙে লক্ষ্য কৰিছিল অশ্বজিতৰ অস্বাভাৱিক আচৰণ প্ৰেমিকৰ কিবা অসুবিধা হোৱা বুলি অনুমান কৰি নিজে হোটেলৰ বাহিৰলৈ আহি প্ৰিয়াই অশ্বজিতক খুধিব বিচাৰিছিল আসলতে কি হৈছে কিন্তু অশ্বজিত কেৱল নিজে নাহি লগত লৈ আহিছিল বন্ধু-বান্ধৱক আৰু আহিয়ে অশ্বজিতৰ বন্ধু-বান্ধৱে প্ৰিয়াক নিৰ্যাতন চলাবলৈ আৰম্ভ কৰে হঠাতে সংঘটিত হোৱা অপ্ৰত্যাশিত ঘটনাত হতবম্ব হৈ প্ৰিয়াই অশ্বজিতক সহায়ৰ বাবে আহ্বান জনাই যদিও ভণ্ড প্ৰেমিক অশ্বজিতে ওলটাই প্ৰিয়াক চৰিয়াই ডিঙি চেপি আক্ৰমণহে কৰে পৰিস্থিতিৰ অৱনতি ঘটাত প্ৰিয়াই অশ্বজিতৰ গাড়ীত থকা নিজৰ মোবাইল ফোনটো লৈ আতৰি যোৱাৰ চেষ্টা কৰে কিন্তু সেই সময়তে অস্ত্ৰজিতে নিজৰ গাড়ী চালকক প্ৰিয়াৰ ওপৰেৰে গাড়ী চলাই নিবলৈ নিৰ্দেশ দিয়ে আৰু অস্ত্ৰজিতৰ গাড়ীৰ খুন্দাত পথত পৰি ৰয় প্ৰিয়াসিং প্ৰিয়াসিংক তাতে এৰি আতৰি যায় ভণ্ড প্ৰেমিক অস্ত্ৰজিত সহ বন্ধু বান্ধৱৰ দলটো পৰৱৰ্তী সময়ত পথাচাৰীয়ে উদ্ধাৰ কৰে প্ৰিয়াসিংক শেহতীয়াকৈ প্ৰিয়াসিংয়ে হাস্পাতালৰ বিছনাৰ পৰা কৰা ইনষ্টাগ্ৰাম পোষ্ট তথা ফটোৰ জৰিয়তেহে পোহৰলৈ আহে সমগ্ৰ ঘটনা ইনষ্টাগ্ৰাম পোষ্টৰ জৰিয়তে প্ৰিয়াসিংয়ে ন্যায় বিচাৰিছে থানে আৰক্ষীয়ে ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে इंजरी हुई है मेरे राइट लेग में मेरी 3 बोन टूटी हुई है उसमें उसकी सर्जरी हुई है और उसमें रॉड डाला हुआ है और मेरे लेफ्ट साइड की बॉडी में शोल्डर टू मेरे हिप्स तक मुझे बहुत डीप इंजरीज हुई है मुझे मूवमेंट करने नहीं हो रहा है बॉडी का थोड़ा भी मेरे हिप्स वगैरह में मुझे काफ़ी नस दबी हुई है और यही सारी चोट लगी है मुझे स्टमक में भी बिल्कुल मेरी बॉडी कहीं से भी मूव नहीं कर पा रही हूँ मैं प्रिया सिंह एतिया सुस्थिर जदिव प्रियार आघात आसिल गुरुतर अति कमेउ 3-4 माह बिछनाते थाकिब लागिब प्रिया सिंहर समग्र शरीरते आघात हुंभरिर हार दुटुकुरा होय भागिसे इतिमध्ये अस्त्रोपचार सम्पन्न होइसे प्रिया सिंहर एटाई दाबी ताइक न्याय लागे भण्ड प्रेमिक तथा महाराष्ट्रर उच्च खापर आमुलार पुत्र अस्त्रजिते उचित शास्ति पाब लागे और महाराष्ट्रर एगराकी ज्येष्ठ आमुलार पुत्रर एने अमानवीय काण्डय हतचकित करि तुलिसे सकलोके News Desk Report, News 18, Ahom Northeast.